মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ অমৃতা ইন্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেন্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি পবিত্ৰ ৰক্ষাবন্ধন আৰু ৰক্ষাবন্ধনৰ এই বিশেষ দিনটোত আপোনালোকক বহুতো শুভেচ্ছা জনাইছোঁ আৰু নিশ্চয়কৈ প্ৰত্যেকগৰাকী ভগ্নীয়ে আজিৰ এই বিশেষ দিনটোত নিজৰ ভাতৃক ৰক্ষা তেওঁৰ সুৰক্ষাৰ বাবে ৰাখী পিন্ধায় আৰু তেওঁৰ সুৰক্ষাৰ কামনা কৰে তেওঁ যাতে সদায় সুকলমে থাকে ভালে কুশলে থাকে তাৰ কামনা কৰে পিছে ঠিক একেদৰে প্ৰত্যেকগৰাকী চিকিৎসকেও তেওঁৰ ৰোগীৰ কামনাৰ বাবে অহৰহ নিজৰ জীৱনত চেষ্টা কৰি যায় নহয় জানো নিশ্চয়কৈ আৰু সেই মৰ্মে আমাৰ সৈতে আজিও আছে এগৰাকী বিশেষ চিকিৎসক তেওঁ নিজৰ জীৱনত তেওঁৰ নিজৰ চিকিৎসাৰ দ্বাৰা বিভিন্ন ৰোগীক নিজৰ এগৰাকী ভাতৃ বা ভগ্নীৰ দৰে চিকিৎসা প্ৰদান কৰি তেওঁৰ সুৰক্ষাৰ বাবে কামনা কৰি আহিছে চেষ্টা কৰি আহিছে আৰু আমাৰ সৈতে আজি আছে এগৰাকী বিশেষ চিকিৎসক তেওঁ হৈছে ফিজিঅ'থেৰাপিষ্ট উৰ্বশী ভট্টাচাৰ্য তেওঁৰ সৈতে আপুনি ফিজিঅ'থেৰাপি সম্পৰ্কীয় বিভিন্ন সমস্যাৰ সমাধান ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওক ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু ফিজিঅ'থেৰাপি সম্পৰ্কে বহুতো কথা জানিম কিন্তু তাৰে আগতে আজি যিহেতু ৰক্ষাবন্ধনৰ বহুতো শুভেচ্ছা আপোনাক জাচিছোঁ আপোনালৈ আছে ধন্যবাদ গতিকে আপুনি বিশেষকৈ কাৰ্ডিঅ' ফিজিঅ'থেৰাপিৰ সৈতে জড়িত হৈ আছে কাৰ্ডিঅ' আৰু ফিজিঅ'থেৰাপি কিদৰে ইটো সিটোৰ সৈতে জড়িত ওতঃপ্ৰোতভাৱে সেই বিষয়ে প্ৰথমতে জানিবলৈ বিচাৰিম হয় একচুৱেলি মানুহে ফিজিঅ'থেৰাপি বুলি ক'লে ভাবে অকল অৰ্থপেডিক্সৰ লগতে অকল ফ্ৰেকচাৰৰ লগতে ৰিলেটেড কিন্তু সেনেকুৱা নহয় কাৰ্ডিঅ' আছে আপোনাৰ নিউৰলজিও আছে আপোনাৰ চি বি আৰো আছে বহুতো এনেকুৱা ধৰণৰ স্পেচিয়েলাইজেশ্যন আছে ফিজিঅ'থেৰাপিত আমি এতিয়া কাৰ্ডিঅ'ৰেস্পিৰেটৰী হিচাপে জেনেৰেলি আমাৰ ৰোল মেইনলি ইন দ্য আই চি ইউ হয় একচুৱেলি আই চি ইউত কি দেখা হয় কি পেচেণ্টটো জেনেৰেলি কমটাজ বা চেমি কমটাজ পজিশ্যনত থাকে তেতিয়া সেই পজিশ্যনত থকা পেচেণ্টটোৰ মানে মেইন প্ৰব্লেম হয় চিক্ৰিশ্যনছ যোনবোৰ মানে যোনবোৰ কফ বা কিবা সেইবোৰ ওলাব নোৱাৰে তে সিহঁতি সেই পজিশ্যনত বহুত দিনলৈ সেই আই চি ইউত শুই থকাৰ কাৰণে তাতে ইনফেকশ্যন হৈ যায় ইনফেকশ্যন হয় ছেকেণ্ডেৰী কমপ্লিকেশ্যনছবিলাক হয় সেইটোৰ কাৰণে মানে কেছটো বেছি বেয়া হৈ যায় একচুৱেলি তে আমাৰ ফিজিঅ'থেৰাপিৰ ৰোলছ একচুৱেলি তাতেহে মেইনলি প্লে' কৰা যায় এতিয়া এজ এ কাৰ্ডিঅ' ফিজিঅ'থেৰাপি বা কাৰ্ডিঅ' ৰেস্পিৰেটৰী ফিজিঅ'থেৰাপি আমি সেইবিলাক মানুহ যোনবিলাক চেমি কমটাচ আছে বা কমটাচ আছে বা যোনবিলাকে নিজে কফটো ওলাব পৰা নাই আমি সিহঁতক ওলাবলৈ চেষ্টা কৰোঁ সেই বহুত তাৰ টেকনিক্স আছে যেনেকৈ আমাৰ এতিয়া ছাকশ্যনিং টেকনিক্স আছে ক্লাপিং আছে ভাইব্ৰেশ্যনছ আছে সেইবিলাক কৰি পেলাই আমি সেই ইনফেকশ্যনছবিলাক হ'ব নিদিওঁ তাৰমানে আগতে যোনবোৰ ছিক্ৰেশ্যনছবিলাক যিমান আছে সেইবিলাক ওলাই দিওঁ তাকে ছেকেণ্ডেৰী কমপ্লিকেশ্যনছ বা লং ষ্টে নহয় যেন জেনেৰেলি পেচেণ্টটো ভেণ্টিলেটৰত থাকে ভেণ্টিলেটৰত থাকে কাৰণে পেচেণ্টটো কি হয় কাফিং টেকনিক্সবিলাক নাজানে পেচেণ্টটো এনেও পূৰা কমটাচ মানে পেচেণ্টটো কোনো মানে নাথাকে জ্ঞানে নাথাকে কেনেকৈ কাঁহি পেলাই ওলাই দিওঁ চ' সেই ছিক্ৰেশ্যনছবোৰ পিছত কি হয় বেক্টেৰিয়েল ইনফেকশ্যন হয় আৰু বেক্টেৰিয়েল ইনফেকশ্যন হয় পিছত বেলেগ ধৰণৰ বেমাৰী যেনে নিমনিয়া চিমনিয়া লৈ পেলাই বহুত কমপ্লিকেটেড ৱেত গুচি যায় তে তাতে সেইকাৰণে ফিজিঅ'থেৰাপিৰ ৰোলটো বহুত ইম্পৰ্টেণ্ট ছেকেণ্ড কথাটো হ'ল কি পেচেণ্টটো জেনেৰেলি বেডত একদম পূৰা কনষ্টেণ্টলি শুই থাকে মান্থছ ধৰি তো সেইকাৰণে পেচেণ্টটোৰ মানে বেডছৰ হোৱা বা বেলেগ কমপ্লিকেশ্যনছ হোৱাও মানে চান্সেছ থাকে তো ভেৰিয়াছ ফিজিঅ'থেৰাপি টেকনিক্স আমি তেনেকৈ পজিশ্যনিং কৰি বা যোনটো মানে প্ৰেছাৰ ছেনচিটিভ এৰিয়াছ সেইবিলাকৰ পৰা প্ৰেছাৰবিলাক গুচাই পেলাই আমি প্ৰেছাৰ ছ'ৰ হোৱা সেইটো মানে প্ৰিভেণ্ট কৰিব পাৰোঁ তাৰ উপৰিও যেনেকৈ জইণ্টছবিলাক মুভমেণ্ট নকৰাৰ কাৰণে ষ্টিফ হৈ যায় মাছলবিলাক একদম পূৰা ফ্লেচিড হৈ যায় তেতিয়া সেইবিলাকো বহুত ডাঙৰ কমপ্লিকেশ্যনছ পিছলৈ হয় পেচেণ্টটো আই চি ইউৰ পৰা ওলাই গৈও নৰ্মেলি নিজৰ লাইফত যাবলৈ কাৰণে বহুত প্ৰব্লেম হয় চ' ইনিচিয়েলি ফ্ৰম দি ফাৰ্ষ্ট ডে সেইকাৰণে ফিজিঅ'থেৰাপি আমি ইনচাইড দ্য আই চি ইউ এজ এ কাৰ্ডিঅ' ৰেস্পিৰেটৰী আমি আৰম্ভ কৰিব পাৰোঁ নিশ্চয় গতিকে আমি আপুনি যিখিনি ক'লে সেই বিষয়ে আলোচনা কৰিম কিন্তু তাৰে আগতে এটা কথা সুধিবলৈ বিচাৰোঁ যে এগৰাকী সুস্থ ব্যক্তিয়েও নিজৰ জীৱনত কিছুমান ফিজিঅ'থেৰাপিৰ যি এক্সাৰচাইজ প্ৰভাইড কৰে ঘৰুৱা যিবিলাক এক্সাৰচাইজ ঘৰতে যিখিনি কৰিব পাৰি সেইখিনি কৰি পেলাইও আমাৰ ইমানবোৰ বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ নেকি পাৰে পাৰে তাতে বহুত ধৰণৰ এৰোবিক এক্সাৰচাইজেছ আছে সেইবিলাক কৰি থাকিলে আপোনাৰ যোনটো নৰ্মেল যোনটো ছিষ্টেম আপোনাৰ বডি সেইটো ভালে থাকে চ' লংগিভিটিটো এনেই বাঢ়ি থাকে তো বেমাৰ পাজৰ পৰা আমি এনেই দূৰত থাকোঁ বহুত ধৰণৰ এক্সাৰচাইজেছ আছে এতিয়া নৰ্মেল লাইফত
আপুনি নর্মাল স্ট্রেচিং এক্সারসাইজখিনি আমি কৰিব পাৰো স্ট্রেচিং এক্সারসাইজখিনি কৰিব পাৰো নর্মাল ফ্রি হ্যান্ড এক্সারসাইজখিনি কন্টিনিউ কৰি থাকিব পাৰো হেতু পৰা আমাৰ কি হয় জয়েন্ট স্টিফনেস পেইন তাৰপিছত হেবিলাকৰ পৰা আমি মানে অকমান বাছি থাকিব পৰা যায় জেনারেলি বয়সত এবিলাক দেখা পোৱা যায় বা মেনোপজ হোৱাৰ পিছত ফিমেলক এবিলাক প্ৰবলেম হয় পেৰিআর্থ্রাইটিছ হল শোল্ডাৰ পেইন হল জেনারেলি হেবিলাক যদি এক্সারসাইজ কৰি থকা যায় তেতিয়াহলে জেনারেলি হেব নহয় গৈ পেশেন্ট লগত গতিকে মহিলাসকলৰ কথা আপুনি যেহেতু উল্লেখ কৰিছে আজি কালি দেখা যায় যে মেনোপজৰ পিছতেই নহয় বা আগতো ধৰক 20 বছৰ উৰ্ধৰ বা তাতকৈ কমো বয়সৰ মহিলাসকলৰ ক্ষেত্ৰত বা ছোৱালীবিলাকৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যা আহে পেইনৰ বিভিন্ন ধৰণৰ সমস্যা দেখিবলৈ পোৱা যায় গতিকে তাৰ পৰা কিদৰে তেওঁলোক হাত সাৰি থাকিব পাৰে কেনেকুৱা কেনেকুৱা ধৰণৰ সৰু সৰু এক্সাৰচাইজ ঘৰতে তেওঁলোকে কৰিব পাৰে অকণমান জনাব নেকি একচুৱেলি জেনেৰেলি আমি দেখা পাওঁ যদি ৰান্ধাৰ কাৰণে মেক্সিমাম যেতিয়া মানুহবিলাকে ৰান্ধি থাকে তে ইয়াতে ইয়াতে বিষ হয় এইটো কাৰ্পেল টানেল চিনড্ৰম বুলি কয় জেনেৰেলি সেইবিলাকৰ কাৰণে কম কম এক্সাৰচাইজ আছে নৰ্মেল ৰিষ্ট এক্সাৰচাইজ যদি আমি কৰি থাকোঁ আৰু শ্বল্ডাৰ ফ্লেক্সিবিলিটি এক্সাৰচাইজখিনি কৰি থাকোঁ নৰ্মেল ফ্ৰী হেণ্ড বেছি একো কষ্ট কৰিব নালাগে আপুনি আধা কেজি এটা ডাম্বেল ল'লে বা আধা কেজি পানী বটল এটা লৈ পেলাইও যদি আমি এতিয়া মুভমেণ্টছবিলাক কৰি থাকোঁ সেইটো ৰেজিষ্টাৰ্ড এক্সাৰচাইজ বুলি কয় সেইটোৰ পৰা আপোনাৰ বহুত জইণ্ট চইণ্টছবিলাকৰ ফ্লেক্সিবিলিটি থাকে তে সেইটোৰ পৰাও বহুত চব পেইন চেইন কমি থাকে একো নকৰিলেও যদি আমি মৰ্ণিং ৱাকে কৰোঁ সেইটোৰ পৰাও আমাৰ বহুত কাৰ্ডিঅ' এক্টিভিটিছবোৰ বাঢ়ি যায় আৰু কেতিয়াবা কেতিয়াবা হাতৰ এইখিনি ৰিষ্টৰ এইখিনি নাৰ্ভে টানি ধৰা বা তেনেকুৱা ধৰণৰ সমস্যাও জেনেৰেলি আপুনি ধৰে গতিকে তেওঁলোকে কি কৰিব পাৰে তেনেকুৱা ধৰণৰ জেনেৰেলি এইবিলাক আমি দেখা পাওঁ আপোনাৰ এই কম্পিউটাৰ পাৰ্চনেলিটিছবোৰ যোনে অনবৰতে কম্পিউটাৰ সন্মুখত বহি থাকে সিহঁতৰ জেনেৰেলি নেক পেইন হাতত জিমজিমা আমি ফিটাছত আপোনাৰ ৰিষ্টত পেইন এইবিলাক হৈ যায় জেনেৰেলি সেইটোৰ কাৰণে আমি নেক এক্সাৰচাইজেছ আইছ'মেট্ৰিক এক্সাৰচাইজেছ আছে নেকত কৰিব যাওঁ নেকৰ পৰাই জেনেৰেলি পেইনটো ৰেডিয়েট হয় ৰেডিয়েট হৈ পেলাই হাতত বিষটো হোৱাৰ নিচিনা হয় সেইটো কাৰণে নেক এক্সাৰচাইজেছ আছে কিছুমান সেইবিলাক আমি শিকাওঁ কৰিবলৈ আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' হয় নমস্কাৰ কোনে কৈছে হয় মই ৰঙিয়া কেন্দুকোনাৰ পৰা মামনিয়ে কৈছিলোঁ মামনি ৰক্ষা বন্ধনৰ শুভেচ্ছা জনাইছোঁ আপোনাক হয় ধন্যবাদ আৰু কওক কি জানিবলৈ বিচাৰিছে আপোনাৰ বয়স কিমান হ'ব হাতৰ গাঁঠিৰ কথা কৈছে নহয় জানো হাতৰ ভাত চাত ৰন্ধাৰ সময়ত বা ঘৰৰ সৰু সুৰা কাম কৰাৰ সময়ত বেছিকৈ বিষায় নহয় জানো তেখেতৰ হাত মানে কিখিনি বুজাইছে যদি এইখিনিতে বুজাইছে তেতিয়াহ'লে এইটো ডিকিউজ ডিজিজ বুলি কয় জেনেৰেলি এইটো বেবী হ'লে বেবী যোনটো লোৱা পজিশ্যনৰ কাৰণে জেনেৰেলি হয় সেইটো পেইন সেইটো কাৰণে আপুনি আল্ট্ৰাচাউণ্ড লগাব লাগিব আল্ট্ৰাচাউণ্ড বুলি এটা আছে ফিজিঅ'থেৰাপি এইটো থেৰাপিটিকেল মডেলিটি আল্ট্ৰাচাউণ্ড লগাব লাগিব আৰু অলপ এক্সাৰচাইজেছ ৰেজিষ্টাৰ্ড এক্সাৰচাইজ যেনে আপুনি আঙুলিটো এনেকৈ বেণ্ড কৰি পেলাই ৰেজিষ্টেঞ্চ দি পেলাই এইটো মেলিবলৈ চেষ্টা কৰিব লাগিব যিটো কাৰণে আপোনাৰ এই ইয়াতে আপোনাৰ মুভমেণ্ট হ'ব ফ'ৰ্চটো পৰিব এইটো সেইটোৰ পৰা আপোনাৰ ঠিক হ'ব আৰু তেওঁ যদি মই যোনটো কৈছোঁ কাৰ্পেল টানেল চিনড্ৰম বুজাইছে সেইটো কাৰণেও তেওঁ পৰা ৰেজিষ্টাৰ্ড এক্সাৰচাইজেছ কৰিব লাগিব কেনেকুৱা ধৰণৰ এক্সাৰচাইজ ৰেজিষ্টাৰ্ড এক্সাৰচাইজ মানে এইটো আপুনি এনেকৈ দি পেলাই আপুনি কৰিলে তেওঁক ফ্লেকশ্যন কৰিবলৈ কাবাক ক'লে এইটো তললৈ ঠেলিবলৈ তাৰমানে ৰেজিষ্টাৰ্ড যোনটো মুভমেণ্ট কৰিব বিচাৰিছে সেইটো কোনোবাই অপ'জ কৰি থাকিব লাগিব তেওঁ জোৰ দি পেলাই সেইটো কৰিব সেইটো কৰিব লাগিব আৰু তেওঁ আল্ট্ৰাচাউণ্ড এটা দিব লাগিব আল্ট্ৰাচাউণ্ড দিলে তেওঁ ৰিলিভ হৈ যাব আৰু এক্সাৰচাইজটো কিমানমান সময় কৰিব লাগিব এক্সাৰচাইজটো 10 times ৰিপিটেশ্যন কৰিব লাগিব এবাৰত 10 times ৰিপিটেশ্যন কৰিব দিনত দুবাৰ কৰিলে হ'ব গতিকে এনেকুৱা ধৰণৰ সমস্যাবিলাক প্ৰায়ভাগ মহিলাৰে থাকে নহয় জানো কঁকালৰ বিষ বা ডিঙিৰ বিষ তেনেকুৱা ধৰণৰ সমস্যাবোৰ প্ৰায়বিলাক মহিলাৰে থাকে কি কৰিব পাৰে তেওঁলোকে দৈনন্দিন জীৱনত যদি কঁকালৰ বিষ এনেকৈ আছে তে নৰ্মেল এক্সটেনশ্যন এক্সাৰচাইজ কৰিব লাগে এক্সটেনশ্যন এক্সাৰচাইজ মানে উল্টাকে শুই ল'ব লাগে শুই পেলাই হাতৰ ভৰত গোটেই আপৰ বডিটো উঠাব লাগে সেইটো যদি আপুনি এক্সটেনশ্যন এক্সাৰচাইজ কৰে তেতিয়া হোল অফ দি স্পাইন এইটো এফেক্টেড হৈ যায় পুৰা স্পাইনতে আপুনি পাব লাভটো পাব আৰু তাৰপিছত অপজিট লেগছ এক্সটেনশ্যনো কৰিব পাৰে উল্টাকৈ শুই পেলাই ভৰি দুখন উঠাব পাৰে এবাৰ ইখন ভৰি এবাৰ ইখন ভৰি সেনেকৈ আপুনি লেগ এক্সটেনশ্যন এক্সাৰচাইজো কৰিব পাৰে সেইটো নৰ্মেল এইটো প্ৰিলিমিনাৰী এক্সাৰচাইজেছ বাকীখিনিতো ষ্টেজ ওপৰ বা আপোনাৰ কিমান প্ৰগ্ৰেশ্যন হৈছে ডিজিজত সেইটোৰ ওপৰত ডিপেণ্ড কৰি এক্সাৰচাইজবিলাক দিয়া যাব নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনি বিৰতি এটা লোৱাৰ সময় আছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছো ফিজিঅ'থেৰাপিষ্ট ডক্টৰ উৰ্বশী ভট্টাচাৰ্যৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতো হয় ডক্টৰ এইখিনিতে সুধিবলৈ বিচাৰোঁ আমাক আমি বহুতেই নাজানো যে প্ৰেগনেঞ্চিৰ সময়তো মহিলাসকলক ট্ৰাইমিষ্টাৰ হিচাপত ফিজিঅ'থেৰাপি প্ৰভাইড কৰা হয় নহয় জানো কেনেকুৱা হয় আৰু কি কি চিটুৱেশ্যনত ফিজিঅ'থেৰাপি ল'ব পাৰি আৰু কেনেকুৱা কেনেকুৱা কণ্ডিশ্যনত ল'ব নোৱাৰি সেই বিষয়ে অকণমান জনাওক আমি একচুৱেলি ফিজিঅ'থেৰাপি এণ্টিনেটেল কেয়াৰ বুলি এটা ছেকশ্যনে আছে সেইটোত আমি প্ৰেগনেণ্ট ৱমেনবিলাকক ট্ৰাইমিষ্টাৰ তিনিটা ট্ৰাইমিষ্টাৰত এক্সাৰচাইজ দিওঁ তাতে ষ্ট্ৰেচিং এক্সাৰচাইজেছ দিয়া যায় ৰিলেক্সেশ্যন টেকনিক্স দিয়া যায় জেনেৰেলি কি হয় ষ্ট্ৰেছৰ কাৰণে আমাৰ যেতিয়া ডিউৰিং বাৰ্থ যেতিয়া বাৰ্থ আমি দিব যাওঁ তেতিয়াহ'লে মাছলবিলাক ক্ৰাম্পিং কৰিব পাৰে তো সেইটো কাৰণে আমি আগৰ পৰাই মানুহজনীক প্ৰিপেয়াৰ কৰোঁ বাই গিভিং ৰিলেক্সেশ্যন টেকনিক্স ভেৰিয়াছ ৰিলেক্সেশ্যন আছে মিষ্ট্ৰেল ৰিলেক্সেশ্যন আছে নৰ্মেলি আপোনাৰ জেকবছন ৰিলেক্সেশ্যন আছে এনেকুৱা বহুত টেকনিক্স আছে যোনবোৰ দি পেলাই আমি পেচেণ্টটোক ৰিলেক্স কৰোঁ ছেকেণ্ডলি আপোনাৰ মাছলবিলাক জেনেৰেলি হৰ্মনেল চেঞ্জেছৰ কাৰণে লেক্স হৈ যায় কিছুমান লিগামেণ্টছ সেই লেক্সিচিটিৰ কাৰণেও আমি অলপ কিছুমান জইণ্ট পেইন হ'ব পাৰে কেতিয়াবা কাৰোবাৰ হিল পেইন দেখা যায় বেক পেইন দেখা যায় সেইবিলাকৰ কাৰণেও ফিজিঅ'থেৰাপি দিয়া যায় আৰু আৰু আপোনাৰ নৰ্মেল ষ্ট্ৰেচিং এক্সাৰচাইজেছ দিয়া যায় তাকে পেচেণ্টটো ৰিলেক্স ফিল কৰক জেনেৰেলি এটা নতুন এটা বডি শ্বেপটো অলপ বদলি যায় বডি শ্বেপটো বদলি যোৱাৰ কাৰণে বেলেগ ধৰণৰ পেইন হ'ব ধৰে সেইটো কাৰণে ষ্ট্ৰেচিং এক্সাৰচাইজেছ হিপ ষ্ট্ৰেচিং এক্সাৰচাইজেছ দিয়া যায় তাৰপিছত আপাৰ লিম ষ্ট্ৰেচিং এক্সাৰচাইজেছ দিয়া যায় আৰু এই কাৰ্পেল টানেল যোনটো মই কৈ আছিলোঁ সেইটো প্ৰেগনেণ্ট ৱমেনটোতকৈ দেখা যায় তো সেইবিলাকৰ কাৰণেও ফিজিঅ'থেৰাপি কৰা যায় আপোনাৰ লাষ্ট ট্ৰাইমিষ্টাৰত জেনেৰেলি মেইনলি ৰিলেক্সেশ্যনেই দিয়া যায় ফাৰ্ষ্ট আৰু ছেকেণ্ড ট্ৰাইমিষ্টাৰত আমি বহুত পিলো স্কুইজিং এক্সাৰচাইজেছ তাৰপাছত আপোনাৰ কাৰ্ল আপ এক্সাৰচাইজেছ এইবিলাক চব দিওঁ আৰু এই প্ৰেছক্ৰিপশ্যনটো নিশ্চয় ফিজিঅ'থেৰাপিষ্টে কৰিব নহয় জানো আৰু বহুতো মহিলাৰ ক্ষেত্ৰত ভৰি ফুলা সমস্যাও দেখা যায় ডিউৰিং প্ৰেগনেঞ্চি গতিকে তেওঁলোকক কেনেকুৱা ধৰণৰ ফিজিঅ'থেৰাপি প্ৰভাইড কৰা হয় হয় সেইবিলাকৰ কাৰণে আমি এইবিলাক লেগ ৰেজিং এক্সাৰচাইজেছ থাকে তাৰপিছত আপোনাৰ নৰ্মেল ফ্লেক্সিং এক্সাৰচাইজেছ থাকে আৰু ষ্ট্ৰেচিং এক্সাৰচাইজ এইবিলাক কৰিলে আপোনাৰ এই চুৱেলিং প্ৰব্লেমটো অলপ কমি আহে মুভমেণ্ট হ'লে আপোনাৰ মাছল পাম্পিং হ'ব মাছল পাম্পিং হ'লে আপোনাৰ একুমুলেশ্যন অফ ফ্লুইডটো কমি যাব এই পানী জমাটো কমি যাব এই পানী জমাটো কমি গ'লে চুৱেলিংটো পেচেণ্টৰ কমি যায় নিশ্চয় আৰু তাৰ লগতে ধৰক খোৱা লোৱাৰ কিবা কথা থাকে নেকি এক্সাৰচাইজৰ আগত ইমানমান সময় খাব নালাগে বা তাৰপিছত কিবা সেনেকুৱা একো নাই কিন্তু বহুত বেছি হেভি মিল কৰি পেলাই এক্সাৰচাইজ কৰিব নালাগে পেচেণ্টৰে নিজৰে অলপ আনকমফৰ্ট ফিল হ'ব কিন্তু এনেকুৱা খোৱাৰ লগত বেছিকৈ একো মানে আমাৰ এক্সাৰচাইজৰ সম্বন্ধ নাই গতিকে যিকোনো মহিলাই ট্ৰাইমিষ্টাৰ হিচাপত তেনেকৈ ফিজিঅ'থেৰাপি যদি প্ৰভাইড কৰা হয় নিশ্চয় ল'ব পাৰে আৰু আমি বহুতো ক্ষেত্ৰত এই বিষয়ে জ্ঞাত নহয় নহয় জানো বা ভয় কৰোঁ এক্সাৰচাইজ কৰিলে কিবা সমস্যা হ'ব পাৰে নেকি বুলি কিন্তু ভয় খোৱাৰ নিশ্চয় কোনো প্ৰয়োজন নাই নহয় জানো নাই কিন্তু কিছুমান কণ্ট্ৰাইণ্ডিকেশ্যনছ আছে যদি সেইবোৰ দেখাই যায় তেতিয়া এক্সাৰচাইজ কৰা নাযায় যেনে ব্লিডিং যদি হৈ গৈছে আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে বয়স কিমান হৈছে তেওঁ জনাব নেকি হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে গতিকে গাঁঠিৰ বিষ হৈছে মহিলাসকলৰ যিটো সাধাৰণ সমস্যাৰ ভিতৰত এটা হয় প্ৰায়ভাগ দেখিবলৈ পোৱা যায় গতিকে কি কৰিলে তেওঁ ভাল পাব তেওঁ চাগে মোষ্ট প্ৰব্লি যদি অকণমান মানে মাতটো শুনি এনেকুৱা লাগিছে অলপ বয়সস্থ যেন পাইছে যদি বয়সস্থ তেনেহ'লে ৱে হ'ব পাৰে অষ্ট্ৰিঅ' আৰ্থাইটিছ হ'ব পাৰে অষ্ট্ৰিঅ' আৰ্থাইটিছ যদি হয় জেনেৰেলি আমাৰ আইচমেট্ৰিক এক্সাৰচাইজখিনি কৰাব লাগে আইচমেট্ৰিক এক্সাৰচাইজ মানে নৰ্মেলি আপুনি টাৱেল এখন লৈ পেলাই আঁঠুৰ তলত দি পেলাই সেইটো কম্প্ৰেছ কৰিব লাগিব আঁঠু টাৱেলখন ঠেলিব লাগিব ঠেলিলে আপুনি 10 কাউণ্টলৈ ঠেলিলে তাৰপিছত এৰি দিলে আকৌ 10লৈ গণি গণি 1, 2, 3 এনেকৈ গণি গণি ঠেলিলে এৰি দিলে সেইটো নৰ্মেল আইচমেট্ৰিক এক্সাৰচাইজ বুলি কয় সেইটো আইচমেট্ৰিক এক্সাৰচাইজটো দিনত 3 বাৰমান কৰিলে তেওঁ ৰিলিভ হৈ যাব পেইনটো আৰু যদি তথাপিও যদি অকণমান পেইন থাকে তেতিয়াহ'লে তেওঁ SWD লগাব পাৰিব সেইটো মডেলিটি এটা নিশ্চয় আমি কথা পাতি আছিলোঁ প্ৰেগনেঞ্চিৰ সময়ত ফিজিঅ'থেৰাপিৰ গুৰুত্বটোৰ বিষয়ে আৰু কেনেকুৱা কেনেকুৱা কণ্ডিশ্যনত লোৱাটো ফিজিঅ'থেৰাপি বা এক্সাৰচাইজ কৰাটো ভাল নহ'ব সেই বিষয়ে অকণমান জনাওক যদি আমি দেখিছোঁ কি পেচেণ্টটোৰ ব্লিডিং হৈছে বা পেচেণ্টটো যদি মাল্টিপল গ্ৰেভিডা তাৰমানে বহুতকেইটা যদি তেওঁ যদি মানে মাল্টিপল প্ৰেগনেঞ্চি আছে টুইন আছে এয়া আছে তেতিয়াহ'লে জেনেৰেলি এইটো আমি কণ্ট্ৰাইণ্ডিকেট কৰি দিওঁ ইমান কৰিব নিদিওঁ
বাকি যিকোনো সিচুয়েশনে বাকি পারিব বাকি নিশ্চয় কৰিব পাৰিব আৰু বৰ্ণৰ ক্ষেত্ৰতো ফিজিওথেৰাপি ৰিলেট হৈ থাকে বহুতে এইটো কথা আমি নাজানো জ্ঞাত নহয় গতিকে সেই বিষয়ে কনমান জনাব নেকি হয় আফটার বার্ন মেডিকেল ট্রিটমেন্ট খিনি লোয়ার পিছত জেনারেলি ফিজিওথেরাপি তো করা তো দরকারি যদি আপনার নেক বার্ন হয়েছে যদি ডিঙির উসত বার্ন হয়েছে বা কোনবা জয়েন্টের উসত বার্ন হয়েছে তো হেবল জায়গা জেনারেলি কন্ট্রাকচার ডেভেলপ হয়ে যায় কন্ট্রাকচার হয়ে গেলে হেবল জয়েন্ট মানে মুভমেন্ট করার পিছলে দিগদারি হয়েছে তো ইনিশিয়ালি ফিজিওথেরাপিত আমি পজিশনিং করাম হেবল জায়গা যে ডিঙিত যদি হয়েছে আমি এক্সটেনশনত রাখিম ডিঙিটো যদি ফ্লেকশনত থাকি গেল তো ডিঙিটো লাগি ধরব এনেকে হেনেকে আপনার এই যদি আপনার শোল্ডার জয়েন্টত হয়েছে তো আমি অ্যাবডাকশন রাখিম হেনেকা আমি কিছুমান পজিশনিং মেইনটেইন করিম বর্ণত প্রথমতে আমি পজিশনিং করিম সেকেন্ডলি যেটা স্কার ফর্মেশন হয়ে যায় স্কার ফর্মেশন আমি তাতে আল্ট্রাসাউন্ড দিও আল্ট্রাসাউন্ড দি পেলে আমার কিছুমান টেকনিক্স আছে সেইবিলাক টেকনিক্স আমি এপ্লাই করো যে স্কারটো আমি এধাৰ যেন হৈ নাথাকে স্কারটো যেন অকণমান লুজেন আপ হৈ যায় সেইটোৰ কাৰণে আমি কৰোঁ যেনে তাতে আপোনাৰ ডি টি এফ এম বুলি এটা টেকনিক আছে ডিপ টেণ্ডন ফ্ৰিকশ্যন মাছাজ বুলি সেইটো কৰোঁ সেইটো কৰিলে অলপ ছফ্টনিং হৈ যায় আৰু ভেৰিয়াছ মডেলিটি আৰু যদি ফেচিয়েল বাৰ্ণ হৈছে ফেচিয়েল বাৰ্ণত মেইনলি প্ৰব্লেম কি হয় আপোনাৰ নেজেল বাৰ্ণ হৈ যায় নেজেল বাৰ্ণ হৈ গ'লে তেতিয়া ইনফেকশ্যনৰ চান্সেছ বেছি হৈ যায় তেতিয়া আমাৰ আকৌ সেই ৰোল অফ কাৰ্ডিঅ' আহিব তাতে তেতিয়া আমি আকৌ ব্ৰিডিং এক্সাৰচাইজেছ শিকাম পেচেণ্টক কেনেকৈ কাফিং টেকনিক্স শিকাম কিয়কি চিক্ৰেশ্যনটো ওলাব নোৱাৰা হৈ যাব এবাৰ ফেচিয়েল বাৰ্ণ হৈ গ'লে তেতিয়াহ'লে সেইবিলাক টেকনিক্স আহিব তেতিয়া আপুনি যেন চিক্ৰেশ্যনটো ভিতৰত নাথাকে কফখিনি ভিতৰত নাথাকে ভিতৰত থাকিলেই প্ৰব্লেম থাকিলে তাতে ইনফেকশ্যন হ'ব তাৰপিছত বেক্টেৰিয়েল ইনফেকশ্যন হৈ গ'লে চেষ্ট কমপ্লিকেশ্যন হৈ যাব বাৰ্ণ বেলেগ ফালে গুচি যাব পেচেণ্টটো মানে প্ৰব্লেম বহুত মানে বাঢ়ি যাব বাঢ়ি যায় সেইটোৱে আমি নিশ্চয় আৰু বহুতো কথা পাতিম কিন্তু পুনৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আমি কথা পাতি আছোঁ ফিজিঅ'থেৰাপিষ্ট ডক্টৰ উৰ্বশী ভট্টাচাৰ্যৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি প্ৰেগনেঞ্চিৰ সময়ত কথা পাতিলোঁ এতিয়া শিশুসকলৰ ক্ষেত্ৰতো জন্মৰ পাছৰে পৰা বিশেষ বিশেষ কণ্ডিশ্যনত ফিজিঅ'থেৰাপি এপ্লাই কৰা হয় নেকি হয় ফিজিঅ'থেৰাপি আপুনি যদি চেৰিবেল পালচি হৈছে তেতিয়াও এপ্লাই কৰিব পাৰা আৰু ইনফেণ্টাইল হেমিপ্লেজিয়া বুলি এটা কথা আছে জন্মৰ পৰাই হেমিপ্লেজিয়া এটা ছাইড পেৰেলাইচিছ বাচ্চাটোৰ সেনেকুৱাটো আপুনি ফিজিঅ'থেৰাপি এপ্লাই কৰিব পাৰে ইনিচিয়েলি ফ্ৰম বাৰ্থে আমি এপ্লাই কৰিব পাৰোঁ ফিউ ডেইজ অফ বাৰ্থ আমি এপ্লাই কৰি দিব পাৰোঁ ফিজিঅ'থেৰাপি আৰু স্পেষ্টিক যদি চিপি আছে স্পেষ্টিক মানে আপোনাৰ টাইট আছে হাত ভৰি লৰাব পৰা নাই তেতিয়াও ফিজিঅ'থেৰাপি কামত আহে আৰু কেতিয়াবা দেখা যায় যে জন্মৰে পৰা শিশুটিৰ হাতখন অকণমান বেকা বা ভৰিখনৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ সমস্যা থাকে গতিকে তেওঁলোকৰ সেইটো ডিপেণ্ড কৰে আপোনাৰ কিমান স্পেচিচিটি আছে কিমান টাইটনেছ আছে আই কিউ লেভেল কিমান বাচ্চাটোৰ সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে প্ৰগ্ৰেছটো আপুনি ক'ব পাৰিব বাচ্চাটোৰ আৰু নৰ্মেল কেতিয়াবা যিকোনো ধৰক হাতৰ আঙুলিৰ ক্ষেত্ৰতো হওক বা ভৰিৰ আঙুলিৰ ক্ষেত্ৰত হওক কেতিয়াবা দেখা যায় যে বেমাৰৰ ক্ষেত্ৰত ধৰক চেলাইন ল'লে তাৰপিছত হাতখন অকণমান বা আঙুলিকেইটা অকণমান বেকা হৈ গ'ল তেনেকুৱা ধৰণৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা সৰু সৰু এক্সাৰচাইজ ঘৰতে এপ্লাই কৰিব পাৰি থাকে নেকি তেনেকুৱা এক্সাৰচাইজ কিবা মানে যদি চেনচেশ্যন প্ৰব্লেম হৈছে চেনচেশ্যনৰ কাৰণে আমি কৰিব পাৰোঁ কিন্তু যদি এনেকুৱা কিবা নাৰ্ভ যদি আপোনাৰ হেম্পাৰ হৈছে তো কি নাৰ্ভ হেম্পাৰ হৈছে সেইটোৰ ওপৰত আপুনি গেলভেনিক কাৰেণ্ট আছে গেলভেনিক কাৰেণ্ট আমি দিব পাৰোঁ যদি পূৰা চেনচেশ্যন গুচি গৈছে বা যদি অল্টাৰ্ড চেনচেশ্যন হৈছে কিবা জিম জিম লাগি থাকে বাচ্চাটো কিবা এটা চুলে এনেকৈ হাতখন গুচাই দিয়ে তাৰমানে বিষ হয় বাচ্চাটো তেতিয়াহ'লে আমি ডিপেণ্ডিং আপন কি প্ৰব্লেম হৈছে বাচ্চাটো সেইটোৰ ওপৰত আমি এক্সাৰচাইজ আৰু প্ৰেছক্ৰাইব কৰিব পাৰিম এনেকৈ নৰ্মেলি ঘৰত কৰিব পৰাকৈ নাই এক্সাৰচাইজ কিয়কি বাচ্চাটো ক'বও নোৱাৰিব কি প্ৰব্লেম হৈছে ডায়েগনচিছটো ভালকৈ কৰি পেলাইহে ট্ৰিটমেণ্টটো প্ৰচিডিয়াৰলৈ যোৱা যায় নিশ্চয় এতিয়া আহোঁ পুনৰ কাৰ্ডিঅ'লজিষ্টলৈ যে কাৰ্ডিঅ'লজিৰ ক্ষেত্ৰত আৰু কেনেকৈ কেনেকৈ ধৰণৰ কোনটো কোনটো ষ্টেজত কেনেকুৱা কেনেকুৱা ফিজিঅ'থেৰাপি এপ্লাই কৰা হয় জনাব নেকি হয় কাৰ্ডিয়াক চাৰ্জাৰী এটা হোৱাৰ পিছত জেনেৰেলি ফিজিঅ'থেৰাপি চাৰিটা ষ্টেজত দিয়া যায় ফাৰ্ষ্ট ষ্টেজটো আমি ডাইৰেক্টলি হস্পিটেলতে দিওঁ হস্পিটেল ইনষ্টে থাকে তাতে নৰ্মেল এক্সাৰচাইজেছ দিয়া যায় যেনেকৈ আউট অফ দি বেড কেনেকৈ যাব লাগে তাৰপিছত নৰ্মেল কেনেকৈ ফ্লেকশ্যন এক্সটেনশ্যন এক্সাৰচাইজেছ কেনেকৈ জইণ্ট মুভমেণ্টছ কৰিব লাগে সেইবিলাক বেড মবিলিটি এইবিলাক দিয়া যায় আফটাৰ যোনটো হস্পিটেলৰ পৰা ডিছচাৰ্জ হৈ যোৱাৰ পিছত সেইটো কনভালেচেণ্ট পিৰিয়ড বুলি কয় সেইটো পিৰিয়ডত জেনেৰেলি ফিজিঅ'থেৰাপিটো অলপ কমাই দিয়া যায় সেইটো হিলিং ষ্টেজ হিলিং ষ্টেজত নৰ্মেলি আমি এক্টিভিটিখিনি মেইনটেইন কৰিব দিওঁ যিমানখিনি আমি কৰাই দিছোঁ হস্পিটেলত সেইখিনিকে মেইনটেইন কৰি থাকিব দিওঁ তাৰপিছত থাৰ্ড ষ্টেজটো হ'ল আমাৰ ৰিহেবিলিটেশ্যন ষ্টেজ একচুৱেলি সেইটোহে ইম্পৰ্টেণ্ট ষ্টেজ আৰু মানুহে জেনেৰেলি সেইটো ষ্টেজে অপ্ট আউট কৰি দিয়ে তাৰমানে নৰ্মেল হৈ যোৱা যেন পায়
নকৰে হেটো ষ্টেজ কিন্তু হেটো ষ্টেজতহে মেইনলি এক্সাৰচাইজ কৰিব লাগে হেটোত আমি এৰোবিক এক্সাৰচাইজেছ কৰাও ট্ৰেডমিলছ কৰাও তাৰ পিছত অলপ আমি ৰেজিষ্টেড এক্সাৰচাইজেছ কৰাও তাৰ পিছত ফ্ৰী হেণ্ড আৰগোনমিক্স কৰাও এইবিলাক এক্সাৰচাইজেছৰে পেচেণ্টটো আমি নৰ্মেল বেক টু দ্য এনভাইৰনমেণ্ট কৰি দিওঁ তাৰপিছত ওৱান্স দ্য পেচেণ্ট ইজ 60-80% অফ দ্য হাৰ্ট ৰেটত আমি এইখিনি কৰাওঁ এক্সাৰচাইজ তাৰপিছত পেচেণ্টটো যেতিয়া আমি দেখে যাওঁ নিয়াৰ নৰ্মেল হৈ গৈছে তেতিয়া পেচেণ্টক আমি কিছুমান হোম এক্সাৰচাইজ প্ৰগ্ৰেম দি পেলাই পেচেণ্টটো ডিছচাৰ্জ কৰি দিওঁ ডেট ইজ দ্য লাষ্ট ষ্টেজ নিশ্চয় আমি আৰু কথা পাতি ফোন এটা আহিছে ভাবিছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে কওঁ কি জানিবলৈ বিচাৰিছে আৰু কিবা সমস্যা হৈছে আৰু কঁকালৰ বাওঁ চাইডে সেই ভৰিটোৱে এই কঁকালত অলপমান বিষায় অইন একো নাই হোৱা সেইকেইটাই হৈছে তাৰমানে বিষটো বেছি হয় কেতিয়াবা কেতিয়াবা অলপমান বহি দি যদি খোজকাঢ়ি দিওঁ তেতিয়া বিষায় তেতিয়া বেছিকৈ বিষায় হয় নিশ্চয় অলপমান জানিব বিচাৰিছিলোঁ নিশ্চয় জনাম এই বিষয়ে হয় ডক্টৰ এইটো প্লাণ্টাৰ ফেচাইটিছ বুলি কয় এই বেমাৰটো জেনেৰেলি লেডিজক বেছিকৈ দেখা যায় এইটোৰ কাৰণে আপোনাৰ এটা ট্ৰিটমেণ্ট আছে সেইটো হ'ল ডিপ টেণ্ডন ফ্ৰিকশ্যন মাছাজ সেইটো মাছাজটো মাছাজ এজ ছাচ নহয় এইটো ফ্ৰিকশ্যন তাৰমানে টেপি পেলাই আপুনি বস্তুটো মানে সেইখিনি গ্লাইড কৰিব লাগিব যোনখিনি জেগাত বিষ হয় সেইখিনি ধৰি পেলাই আপুনি গ্লাইড কৰিব লাগিব ফলোড বাই আপুনি আল্ট্ৰাচাউণ্ড কৰিব লাগিব আৰু আল্ট্ৰাচাউণ্ড যদি নকৰোঁ এতিয়া ঘৰত আপুনি এটা কাম কৰিব পাৰিব গৰম পানী ঠাণ্ডা পানী এনেকৈ লৈ পেলাই ফিউ মিনিটছ গৰম পানীত ভৰিখন ডুবালে তাৰপিছত ফিউ মিনিটছ ঠাণ্ডা পানীত ভৰিখন ডুবালে ডুবাই পেলাই আপুনি যোনটো এৰিয়া আছে সেইখিনি এৰিয়াখিনি আপুনি ৰোল কৰিব লাগিব এইটো ৰোল কৰিলে তেতিয়া আপুনি পেইনটোৰ পৰা ৰিলিভ হ'ব এইটো প্লাণ্টাৰ ফেচাইটিছ একচুৱেলি বেমাৰটো আৰু তেওঁ যোনটো বেকৰ কৈছে বেকৰ কাৰণে তেওঁ নৰ্মেল এক্সটেনশ্যন এক্সাৰচাইজ কৰিলে তেওঁ ৰিলিফ পাই যাব আৰু কিমান দিন কৰিব লাগিব এনেকুৱা ধৰণকৈ মানে 10 days মিনিমাম তেওঁ কৰিবই লাগিব 10 days পিছত তেওঁ কনচাল্ট কৰিব পাৰে আকৌ যদি কমা নাই বা বেলেগ ধৰণৰ হৈছে তেতিয়া নিশ্চয় নিশ্চয় তেওঁ কৰিব বুলি আশা ৰাখিছোঁ আৰু বহুতো ক্ষেত্ৰত দেখা যায় যে আমি ফিজিঅ'থেৰাপি কৰিলোঁ কৰাৰ পিছত 4-5 মাহ কৰিলোঁ তাৰপিছত ৰিকভাৰী হৈ গ'ল অকণমান ভাল হৈ গ'ল ধৰক হাত চাত বা মুভমেণ্টখিনি আহিলে তাৰপিছত আমি ষ্টপ কৰি দিওঁ গতিকে তেনে ক্ষেত্ৰত আপুনি তেওঁলোকক কি ছাজেষ্ট কৰিব সেই পেচেণ্টক সেই ৰোগীক কি ছাজেষ্ট কৰিব নৰ্মেল যোনটো ডেইলি এক্টিভিটিজ আমাৰ আছে ডেইলি এক্টিভিটিজ আমাৰ জেনেৰেলি চব জইণ্টছবিলাক ফুললি মুভমেণ্ট নহয় তো সেইকাৰণে আপুনি আমি ফ্ৰী যোনটো হেণ্ড মুভমেণ্টছ আছে সেইখিনি আমি কৰি থাকিবই লাগে ফ্ৰী হেণ্ড মুভমেণ্টছ কৰি থাকিলে আপোনাৰ নৰ্মেল লাইফতে আপুনি নিজেই নিজকে বহুত ফিল কৰিব কি একো ধৰণৰ প্ৰব্লেম আপোনাৰ বা বিষ বা নহয় গতিকে সেই ফিজিকেল এক্সাৰচাইজখিনি খুবেই ইম্পৰ্টেণ্ট কৰি থকাটো প্ৰয়োজনীয় হয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে আৰু বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ফিজিঅ'থেৰাপিষ্ট নিশ্চয়কৈ ফিজিঅ'থেৰাপি সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰী মা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টী